आज से तेरा नाम लक्ष्मण नहीं लक्ष्मी होगा। দীপাৱলীত বক্স অফিচত ধামাকা দিবলৈ আহি আছে খিলাৰী কুমাৰৰ নতুন ছবি। বহু প্ৰত্যক্ষিত ছবি লক্ষ্মী বোমৰ টিজাৰ শেহতীয়াকৈ কৰা হ'ল মুকলি। বুধবাৰে সামাজিক মাধ্যমত লক্ষ্মী বোমৰ টিজাৰ মুকলি কৰাৰ লগে লগে আদৰি লৈছে দৰ্শকে। চলিত বৰ্ষৰ অহা 9 নৱেম্বৰত ডিজনী প্লাছ হটষ্টাৰত মুক্তি দিয়া হ'ব এই ছবিখন। ছবিখনত অক্ষয়ৰ বিপৰীতে মুখ্য চৰিত্ৰত অভিনয় কৰিছে কিয়াৰা আদৱানীয়ে। উল্লেখ্য যে যোৱা মে মাহতে ছবিখন ৰিলিজ কৰাৰ কথা আছিল যদিও কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ বাবে পিছুৱা হ'ল ৰিলিজৰ তাৰিখ। বিশেষ প্ৰতিবেদন এণ্টাৰটেইনমেণ্ট ডেস্ক।